হেল্ল' নমস্কাৰ জনাই সকলোকে পুনৰ মোৰ অন্য এটি নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি নতুন এটা ভিডিঅ' লৈছোঁ আপোনালোকৰ বাবে, আশা কৰোঁ চাই ভাল পাব। আৰু ভিডিঅ'টোত বহুতখিনি কিবাকিবি জনাবলগীয়া দেখাবলগীয়া আছে, তো চাই থাকিব ভিডিঅ'টোৰ শেষলৈকে, নিজেই দেখিবলৈ পাব, জানিবলৈ পাব। তাহলে আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। মই এতিয়া আহি আছোঁ আমাৰ ঘৰৰ আগৰ আলিৰ মূৰলৈ আহি আছোঁ। আজি এখন মিটিং বুলি ক'ব নোৱাৰি ঠিক, আজি মানে আমাৰ এই যে ৰাস্তাটো দেখিছে, মইতো একদম ঘৰৰ পদূলিৰ পৰা ভিডিঅ' লৈছোঁ, একেবাৰে আলি মূৰ পাবহিয়ে হ'ল আৰু। আৰু ৰাস্তাৰ দুৰৱস্থাটো আচলতে আপোনালোকক দেখাবলৈ বিচাৰিছোঁ, আৰু অতি সোনকালে আমাৰ এই দুৰৱস্থা মানে ৰাস্তাৰ এই দুৰৱস্থা দূৰ হ'ব। আৰু তাৰ কাৰণে আহি আছে আমাৰ শিৱসাগৰ জিলাৰ বিধায়ক মহোদয় অখিল গগৈ ডাঙৰীয়া। আৰু এতিয়া বাজিছে ৰাতিপুৱা 10:30, আৰু মিটিং বুলি নহয় আচলতে, অখিল গগৈ ডাঙৰীয়া আহিব আমাৰ এই ৰাস্তাটোৰ শুভ উদ্বোধনী কৰিবৰ কাৰণে। ৰাস্তাটো বনাবলৈ আহিছে আৰু মানুহখিনি যিমানখিনি গোট খাইছে দেখাই দিছোঁ, সেইখিনি আমাৰ গাঁৱৰ গঞা সকলো ওলাই আহিছে, একদম মানে বৃদ্ধৰ পৰা একেবাৰে সৰু বাচ্চালৈকে সকলোৱে ৰাস্তাটো হওক বুলি ওলাই আহিছে। পুৱা আহিছে তেওঁ নিজে খোজকাঢ়ি গৈ এই গেলা মানে ৰাস্তাটোত গৈ একদম আমাৰ ঘৰৰ ওচৰৰ এল পি স্কুলখনলৈকে গৈ চাই আহিলেগৈ নিজ চকুৰে, আৰু এতিয়া আহি উপস্থিত হৈছেহি। আৰু এতিয়া মানে কি হ'ব, তেওঁ যিটো আধাৰশিলা হৈছিলে, আধাৰশিলা স্থাপন কৰা আছিলে, তেওঁ সেইটো উন্মোচন কৰিব আৰু আজিৰ পৰা ৰাস্তাটো বনোৱা হ'ব বুলি আমাক কথা দিব। বিধানসভাৰ সমষ্টিৰ বিধায়ক শ্ৰীযুত অখিল গগৈদেৱ আমাৰ মাজত উপস্থিত হৈছেহি। এতিয়া শ্ৰী শ্ৰী অষ্টভোজদেৱ থানৰ পত্নী তেখেতে আপোনালোকৰ সন্মুখত শুভ উদ্বোধন কৰিব, গতিকে সকলোৰে সহায় সহযোগিতা কামনা কৰিলোঁ। ধন্যবাদ। এয়া বহু বছৰ ধৰি জৰাজীৰ্ণ হৈ থকা ৰাস্তাটি আজি মাননীয় শ্ৰীযুত অখিল গগৈদেৱে নিৰ্মাণ কাৰ্য শুভাৰম্ভ কৰিছে, গতিকে উপস্থিত ৰাইজৰ সকলোৰে দীঘলীয়া এটি হাত চাপৰি মই কামনা কৰিলোঁ। এয়া বহু বছৰ ধৰি জৰাজীৰ্ণ হৈ থকা এটি পথ, সেই পথটি আজি নিৰ্মাণ কাৰ্যৰ শুভাৰম্ভ হৈছে। সহ কাৰ্যবাহী অভিযন্তা শ্ৰীযুত প্ৰশান্ত বুঢ়াগোহাঁই, টপ উইথ হ'ব 6 মিটাৰ, কনষ্ট্ৰাকশ্যন কষ্ট যিটো নিৰ্মাণ ব্যয় হ'ব 142.78 লাখ, আৰু তাত 4 বছৰ মেইনটেনেঞ্চ থাকিব, তাৰো এটা পইচা থাকিব 4.75। তাত অভিযন থাকিব যিখিনি কাম কৰিব কণ্ট্ৰেক্টৰে, তাৰ বিষয়ে কৈ দিছোঁ। প্ৰথমতে অলপ চাফা কৰি ল'ব, ক্লিং এণ্ড গাৰ্বিং, আৰ্থ ৱৰ্ক ইন কোৰ, মানে যিটো 6 মিটাৰ আনিবৰ কাৰণে যিখিনি মাটি লাগিব সেইখিনি কৰিব তেওঁলোকে কমিশ্যন। আৰ্থ ৱৰ্ক ইন চলজাৰটো বনাব সম্পূৰ্ণ, আৰু জি এছ বি দিব এটা চেণ্ড গেভেলৰ লেয়াৰ, সেইটো থাকিব 125 mm, ৱাটাৰ বাউণ্ড মেকাডাম 75 mm, তাৰ এটা লেয়াৰ থাকিব, আৰু ওপৰত হ'ব ইণ্টাৰলকিং ব্লক 2 mm ICPP হ'ব, তাৰ থিকনেছ থাকে 80 mm, তিনিটা হিউম পাইপ কালভাৰ্ট আছে ৰাস্তাটোত, আৰু এখন ছাইনবোৰ্ড থাকিব থুলমূলকৈ ৰাস্তাটোৰ বিষয়ে। এইখিনিয়ে শ্ৰদ্ধা জনাই খুব চমুকৈ দুটামান কথা ক'ব খুজিছোঁ। ৰাস্তাটো আপোনালোকে লাগিব বুলি কৈছিলে, ৰাস্তাটো দিলোঁ, ৰাস্তাটো 1 কিলোমিটাৰ আৰু 800 মিটাৰ, অৰ্থাৎ 2 কিলোমিটাৰতকৈ 200 মিটাৰ কম এইবাৰ হ'ব, আৰু অহাবাৰ যিখিনি থাকি গ'ল 1.2 থাকি গ'ল, 1.4, 1 কিলোমিটাৰ আৰু 400 মিটাৰ যিটো থাকি গ'ল মই অহাবাৰ ধৰিলোঁ। এতিয়া ৰাস্তাটোত কি কি কাম হ'ব এই কথাকেইটা মই অকণমান ভালকৈ বুজাই দিছোঁ, আৰু সেইমতে কামটো হয়নে নহয় ৰাইজে চোৱাটো আপোনালোকৰ দায়িত্ব হ'ব। আৰু মই ঠিকাদাৰ আমাৰ বিদন বৰুৱাক অনুৰোধ কৰিম অকণমান তেখেত দেখা ওচৰলৈ আহিবৰ কাৰণে। এখেত বিদন বৰুৱা, এখেতক কামটো দিয়া হৈছে, এখেতে কামটো কৰিব, কামটো পূৰা ভাল হ'ব লাগিব। যি যি নিয়মত ইয়াত আহিছে মই গাই দিম, সেইমতে আপোনালোকে হয়নে নহয় ৰাইজে নিজে চাব। এইবাৰ চৰকাৰক কৈছোঁ যে মোৰ সমষ্টিত যিমান মথাউৰি আছে গোটেই মথাউৰিখিনি পকা কৰিব লাগে, চব কথা পাতি লৈছোঁ, হ'ব বুলি কৈছে, নহ'লে দৰকাৰ হ'লে কেতিয়াবা আন্দোলনলৈ যাব লাগিব, হয়নে নহয়? কওক, কামটোতো হ'ব লাগিব, তেল মাৰি থাকিবলৈ নাই, ৰাইজৰে টকা হয়নে নহয়? কাৰোবাক তেল মাৰি, মই বিজেপিক তেল মাৰি মই কৈছোঁ নানো, মোৰ অধিকাৰেতো মোৰ সমষ্টিৰ কাৰণে কাম হ'ব লাগিব, যদি কাম নহয় তেতিয়াহ'লে মই চৰকাৰটোৰ কাৰণে চাবলৈ নাই। মোৰ কথাটো চিধা চিধি
আৰু সেইকাৰণে ঠিকাদাৰকো কৈ দিছোঁ মোৰ লগত কাম কৰাটো ইমান সহজ নহয়। যদি কাইলৈ এই 8 ইঞ্চিৰ ঠাইত বা 5 ইঞ্চিৰ ঠাইত যদি 4 ইঞ্চি ওলায় তেতিয়াহ'লে মই নিজে ধৰিম ঠিকাদাৰ। আপোনালোকে নিজে দেখিবলৈ পাব ইয়াত মই আহি খুন্দা মাৰো না, মই আহি হেৰি লৈ ইয়াতে খুন্দা মাৰি চামহি যে আচলতে সিমানটি দিলে নে নাই। আপোনালোকে চাব লাগিব। আৰু যদি মই আহি চাই লৈ দেখোঁ যে কম দিলে চেণ্ড গেভেল, মই ঠিকাদাৰক যেনেকৈ ধৰিম আপোনালোকৰ গাঁও মানুহকো ধৰিম মই তেনেকৈ। দেই মোৰ নিয়মটো তেনেকুৱা হয়নে নহয়? আৰু সেইকাৰণে কৈছোঁ ঠিকাদাৰৰ লগত মেটেৰিয়েলি পাতি ৰাস্তাটো বেয়া নকৰিব, কিন্তু ভাল পায় বেয়া পায় কথা নাই, দেই ৰাস্তাটো তেনেকৈ বঢ়িয়াকৈ কৰি ল'ব। কাৰণ এটা মনত ৰাখিব, এবছৰ এবাৰ বনাই দিয়াৰ পাছত 20 বছৰলৈ ৰাস্তাৰ নহয়। এতিয়া বোকাত থাকি কেনেকুৱা লাগিছে, ৰাস্তাটো ফিৰফিৰিয়া হৈ গ'লে নিজৰে মনটো ভাল হৈ যাব। চবৰে ৰাস্তা এটা পকা হ'লে অঞ্চলটোৰ অৰ্থনৈতিক অৱস্থা ভাল হৈ যায়, ব্যৱসায় বাণিজ্য সব কৰিবৰ কাৰণে। ছোৱালী এজনী বিয়া দিবলৈও ভাল হ'ব আপোনালোকক, হয়নে নহয়? নহ'লে গেলা ৰাস্তাত আজিকালি ছোৱালীয়ে নিনিব, হয়নে নহয়? তো গতিকে আপোনালোকে গোটেই বস্তুটো নিজে ধুনীয়াকৈ চাব দেই, চাই ল'ব ধুনীয়াকৈ, হ'ব কথাকেইটা? বেছি টান হ'ল নেকি? বেছি টান হ'ল নেকি? এমএলএবিলাকে তেল মাৰে, মই তেল চেল কৰোঁ, মোক আৰু ভোট দিলেও দিব নিদিলেও নাই, মোৰ তেনেকুৱা বিষ্ণু ভক্তি বুজিছে তাই। কিন্তু কামটো যদি বেয়া হয় নহয় মই কলিজাটোকে খাই দিম, কথাটো বুজিছেনে? হ'ব, ধন্যবাদ। এইটো হৈছে স্কুলৰ দৃশ্য, মানে তেওঁ খোজকাঢ়ি কাঢ়ি গৈ আমাৰ ঘৰৰ ওচৰ একেবাৰে এল পি স্কুলখন পালেগৈ, যিখন পানবেচা শিশু কল্যাণ ঢোপাবৰীয়া প্ৰাথমিক বিদ্যালয়। তাতে তেওঁ মানে স্কুলখনত সকলোবিলাক সুবিধা আছেই, মাত্ৰ বাউণ্ডেৰী ৱালখন নাছিলে, সেইকাৰণে তেওঁ বাউণ্ডেৰী ৱালখন দিয়াৰ মানে দিম বুলি কথা দি থৈ আহিলে। আৰু তাতেই এয়া মেনেজিং কমিটিৰ মানুহ, স্কুলৰ শিক্ষকসকল, লগতে অভিভাৱক অভিভাৱিকাসকলৰ লগত বাৰ্তালাপ কৰি থকাৰ দৃশ্য অকণমান ভিডিঅ' কৰি ৰাখিলোঁ। আৰু তেওঁ মানে স্কুলখনৰ সমস্যাবিলাক বুজ লৈছে আৰু কি কি সমস্যা আছে সকলো সমাধান কৰিম বুলি তেওঁ কথা দি থৈ গৈছে। লিমুৰৰ পৰা স্কুললৈকে ৰাস্তাটো প্ৰথমে মানে বনাই লোৱাৰ সিদ্ধান্ত লৈছে, কাৰণ সেইচোৱা বহুত বেছি বেয়া হৈ আছে। স্কুলখনলৈ আহিবলৈ ল'ৰা ছোৱালীবিলাকৰ বিৰাট অসুবিধা হৈছে, তাৰমানে গোটেই বোকা, প্ৰকাণ্ড প্ৰকাণ্ড গাত, সেইবাবে প্ৰথমে সেইচোৱা বনাই ল'ব।